আজি ইয়াত আমাৰ বিটিচি চৰকাৰৰ প্ৰমোদ বড়োৰ নেতৃত্বাধীন যি বিটিচি চৰকাৰ, এই বিটিচি চৰকাৰৰ দুবছৰ বৰ্ষপূৰ্তি উপলক্ষে ছদিনীয়া কাৰ্যসূচীৰে বিটিচি চৰকাৰে ইতিমধ্যে ছদিনীয়া কাৰ্যসূচী অঞ্চলত যিখিনি জিলা, যিখিনি আমাৰ জিলা আছে, এই জিলাভিত্তিত আজি ইয়াত কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ইয়াত বিভিন্ন জিলাভিত্তিৰ বিভিন্ন যিখিনি লাইন ডিপাৰ্টমেণ্ট আছে, লাইন ডিপাৰ্টমেণ্টে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু আজি আমি ইয়াত দেখিছোঁ যে বাক্সা জিলা ইয়াত আয়োজন কৰিছে, আৰু এই বাক্সা জিলা যি আয়োজন কৰা যি কাৰ্যসূচী, এই কাৰ্যসূচীত আমাৰ জনপ্ৰতিনিধিৰ লগতে আমাৰ যিখিনি জিলাৰ যিখিনি বিষয়া, জিলা বিষয়াসকল ইয়াত অংশগ্ৰহণ কৰিছে। আৰু ইয়াত নিশ্চয় বিটিচি চৰকাৰে এটা সিদ্ধান্ত কৰিছে যে পাঁচটা বিভাগত যি মানে বঁটা দিয়া, এই বঁটা দিয়া ব্যৱস্থাটো ইয়াত কৰা হৈছে। শিক্ষা ডিপাৰ্টমেণ্টত, এফালে কৃষি বিভাগত, সমাজ কল্যাণ বিভাগত, আৰু স্বাস্থ্য সেৱা বিভাগত, আৰু আনপিনেদি কি কৰা হৈছে যে ইয়াত অতিৰিক্তভাৱে যিখিনি ব্যক্তিসকলে ভালকৈ মানে কাম কৰি আছে তেওঁলোককো এটা পুৰস্কৃত কৰা হৈছে, যাৰ দ্বাৰাই আমাৰ বিভিন্ন বহু কৃষকে, বহু গৃহিণীয়ে, বহু মানে শিক্ষকে কি হ'ব যে ইয়াত মানে ইয়াৰ পৰা উপকৃত হ'ব। তো আমি দেখিছোঁ ইয়াত আজি যি বাক্সা জিলাৰ যিখিনি আয়োজন কৰিছে, এই আয়োজনত নিশ্চয় সকলোৱে অংশগ্ৰহণ কৰি আজি যি কাৰ্যসূচী, কাৰ্যসূচীটো সফলতা কৰিছে। ইয়াত বিভিন্ন কাৰ্যসূচী আছে, বিভিন্ন কাৰ্যসূচী আছে। ইয়াত আমি দেখিছোঁ যে আমি যদি অঞ্চল যদি উন্নয়ন হ'ব লাগে, তেতিয়া ইয়াত আমাৰ ভিজিবল আৰু নন ভিজিবল, ভিজিবল আৰু ইনভিজিবল, এই দুয়োটা ছাইডৰ ডেভেলপমেণ্টটো আমাৰ থাকিব লাগিব। ইয়াত আন্তঃগাঁথনি উন্নয়নটো থাকিব লাগিব, ইয়াত মানৱ সম্পদ উন্নয়নটো থাকিব লাগিব। যেতিয়া মানৱ সম্পদ উন্নয়নটো বেছিকৈ হয়, তেতিয়া ইয়াত আন্তঃগাঁথনি উন্নয়নটো অট'মেটিক আহে। আৰু এই যিখিনি মানৱ সম্পদ উন্নয়ন আৰু আন্তঃগাঁথনি যি উন্নয়ন, এই উন্নয়নটো আমাৰ যি ত্ৰিদলীয় মৰ্চা চৰকাৰ, UPPL, BJP আৰু GSP ত্ৰিদলীয় মৰ্চা চৰকাৰৰ মুৰব্বী হিচাপে, চৰকাৰৰ মুৰব্বী হিচাপে, প্ৰধান হিচাপে প্ৰমোদ বড়ো এতিয়া নেতৃত্ব দি আছে। তেখেতৰ নেতৃত্ব, প্ৰমোদ বড়ো মহোদয়ৰ নেতৃত্বত নিশ্চয় বিটিচি অঞ্চলত ইয়াত ভালকৈ মানে কাম মানে চলি আছে, উন্নয়নৰ কাম চলি আছে, ইয়াৰ শান্তি বিৰাজ কৰিছে। তো 2020 চনৰ 27 জানুৱাৰীৰ যি BTR শান্তি চুক্তি, এই শান্তি চুক্তিৰ পৰিপ্ৰেক্ষিতত আমি দেখিছোঁ যে দুটা বছৰত আমাৰ ইয়াত কোনো মানে গুলী বাৰুদ বন্দুকৰ কোনো মানে ইয়াত মানে আমি শব্দ শুনিবলৈ পোৱা নাই। আৰু ইয়াত নিশ্চয় যিখিনি হত্যা, অপহৰণ, সেইবিলাকো ইয়াত আমাৰ এই BTR অঞ্চলত সম্পূৰ্ণ